জুবিন কুইজলৈ স্বাগতম। আজি আমাৰ 3 নম্বৰ প্ৰশ্ন আগবঢ়াম আপোনালোকলৈ, আৰু তাৰ আগতে আমাৰ 2 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো দি ল'ব বিচাৰিছোঁ। 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ল, তেখেত হ'ল বিশ্ববিখ্যাত সংগীতজ্ঞ জুবিন মেহতা। জুবিন মেহতাৰ নামেৰেই মোৰ নামাকৰণ কৰা হৈছিল। থেংক ইউ। এতিয়া আজি 3য় প্ৰশ্নলৈ আহিছোঁ। 1992 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱত ভোলানাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰতিনিধি হিচাপে মই দখল কৰিছিলোঁ স্বৰ্ণ পদক। সংগীত প্ৰতিযোগিতাৰ কোন বিভাগত মই এই পদক পাবলৈ সক্ষম হৈছিলোঁ? আমি আগ্ৰহেৰে ৰৈ আছোঁ আপোনালোকৰ উত্তৰলৈ। সোনকালে পঠাওক আৰু চাই থাকক।